আজি কালি মাঘ বিহুৰ মুৰ্গী কাটে তোমাৰ ইতিয়াতে কাটি আছে বাবা প্ৰায় অলপ সময় যদি থাকো আজি খাই যোৱাই ভাল হ'ব নেকি অহাকালি গোটেই অলপ তাৰমানে টেঙা হোৱাৰ চান্স আছে এইফালে এইটো হ'ল মুৰ্গী কাটি আছে আৰু এইপিনে আৰু বৌয়ে কি কৰি আছে এতিয়া বাকী গাহৰি তেল এতিয়া কি কৰিব পিঠা পিঠা বনাব ইটা আৰু এইপিনে এটা পাকঘৰ বা কিবা কৰি আছে যাই আছো এই আহি পালো তিতলি পিঠা আৰু এইপিনে এইটো নাৰিকল অহাকালি যিমান মানুহ আহে শেষ কৰিবই নোৱাৰিব না ইমান বনাইছে বৰ্ণালী কি বনাইছে কি পিঠা হা পুকুৰী চালা পৰা পিঠা হলেই তাই এইটো হ'ল কি বুলি কয় নাৰিকল পিঠা নাৰিকল পিঠাটো হলে মই তোমাক কলমহে দিম হা পইচা দিলেতো জানে কি বুলি কয় পইচা দিলে মিঠাই খাই শেষ হৈ যায় না সেইটাৰ কাৰণে মই এইবাৰ কি কৰিছো ইয়াৰ কলম আৰু বুহি আৰু এই কাপ পেঞ্চিল এইকেইটাহে এওঁলোকক দিয়াৰ কাৰণে মই ব্যৱস্থা কৰিছো Tuan হেৰি কৰিছে বোলে আৰু কি পিঠা আছে বনাব লগা এতিয়াও ইমান ঠাণ্ডাত এই ঠাণ্ডাটো তোমাৰ পিঠা বনাওঁতে চোৱাৰ কাৰণে আহিলো মই ইমান ঠাণ্ডা তথাপিও যে পিঠা বনাই আছে সেইটাই আৰু না হেল্ল' ইউটিউব ৰাচক চেনেলৰ পৰা এইজন বাধক আপোনাৰ নামটো ক'ব নেকি মোৰ নাম শ্ৰী বিনয় ৰাভা এখেতৰ নামটো মোৰ তাম্পু ৰাভা হয় এখেতে প্ৰাক্তন আমাৰ এইখন গাঁৱৰে সম্পাদক আছিলে আপোনাৰ নামটো মই গাঁৱৰ এটা নামটো কওকচোন নাম হ'ল শিৱৰাজ ৰাভা আচ্ছা আৰু কিছু ক'ব লাগিব নিশ্চয় আপোনাৰ নামটো মোৰ নামটো সুশী মোহন ৰাভা আপুনিতো বাঁহী বাজাই ভালেই পায় বাঁহী বজাব ভাল পাওঁ হয় হয় এয়া বাঁহী বাদক আগতে আৰু ইয়াকতো চিনি পায় মোৰ নাম সুৰু ৰাভা হয় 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 এইখিনিতে কি নাচি ভাল পায় এই নাচৰ কাৰণে আমি যদি আমাৰ হাচংবাসী যদি বা টংকেশ্বৰ ৰাভাই যদি অলপ সহায় কৰে হয়তো নাচৰ কাৰণে যাব আৰু এইখেতে হ'ল আমাৰ সুৰেশ ৰাভা নমস্কাৰ বুদ্ধি বিল্ডাৰ বুদ্ধি বহুত ফুলাব পায় দেই কিন্তু আৰু পোনে আহিছো এই সুপ্ৰসাদ ৰাভা ইয়াতো বিৰাট এই ৰাভাৰ সাজ পোছাক প্ৰচাৰ ৰাভা জাতিৰ কাৰণে মই ৰাভা জাতিৰ কাৰণে জীয়াই থাকিবৰ কাৰণে মই সাজ পোছাক মোৰে পৰিচয় দিয়ে এইখেতে আছিল আৰু
ঐ কি হ'ল ইয়াৰ এইটো গ'ল ঐ বৰ কামোৰ তই হে মই কামোৰ কি হ'ল তোৰ কচোন কিবা মনটো ভাল নলগা হৈছে কচোন ক ধুনীয়া ধুনীয়া ছোৱালীবোৰ দেখিলে কিবা প্ৰেমত কৰিব লাগে ল'ৰা প্ৰেমত সৰু লাগে ৰ লাগে ধুনীয়া ধুনীয়া গাভৰু দেখিলে প্ৰেমতো পৰো পৰো লাগে ধুনীয়া ধুনীয়া গাভৰু দেখিলে সপোন দেখো বাৰে বাৰে খামচিয়া লাই